So welcome back again. আজি আমি যাওঁ আমাৰ ইউনিট নম্বৰ 8 যেটোত আমি ডিল কৰিম ট্ৰানজেকশনছৰ ওপৰত। আমি ইমান দিনে শুনি থকা এটা শব্দ ট্ৰানজেকশনছ। সো ট্ৰানজেকশন কি হয় নো? সো সিম্পল ভাষাত যেতিয়া আমি কথা পাতিবলৈ যাওঁ, হোৱাট ডু ইউ মিন বাই ট্ৰানজেকশন? যেতিয়া আমাৰ কিবা এটা বস্তু আদান প্ৰদান হয়। সো ইন দ্য ডিকচনাৰী অফ একাউণ্টিঙৰ লগত ৰিলেটেড যেটি একাউণ্টিঙৰ লগত ৰিলেট কৰি পেলাই একাউণ্টছৰ লগত ৰিলেট কৰি যেতিয়া আমি ট্ৰানজেকশনছৰ ওপৰত কথা পাতিবলৈ যাওঁ, তেতিয়া কোৱা হয় যে ট্ৰানজেকশন ইজ ইটসেল্ফ an agreement between buyer and seller. Okay, that means so মই যদি এটা ডিফাইন কৰিবলৈ যাওঁ যে ট্ৰানজেকশন কি হয়, জাস্ট it is an agreement between buyer and sellers আৰু it can be done through a medium of exchange that is money. Okay, so just for example, person A তেখেতৰ ওচৰত কিছুমান প্ৰডাক্ট আছে, যিখিনি বস্তু পাৰ্সন বি নামৰ মানুহজনে পছন্দ কৰিছে। there is an agreement between both যে মই আপোনাৰ বি এ গৈ ক'লে পাৰ্সন এ যে মই আপোনাৰ ওচৰত থকা গুডছখিনি মই ভাল দেখিছো, মই কিনিব বিচাৰিছো। যি কি নহওক, though in not a written format, কিন্তু there is an agreement, বি এ পছন্দ কৰিছে, এগ্ৰি কৰিছে যে ইয়েছ এই ওচৰত যিখিনি প্ৰডাক্ট আছে ভাল হয় আৰু তেখেতৰ বিৰ যিখিনি নিড আছে বা যিমানখিনি প্ৰয়োজনীয়তা আছে, ইউটিলিটি আছে, সেইখিনি এ নামৰ মানুহজনে যিখিনি প্ৰডাক্ট বিকি আছে, প্ৰডাক্ট দি আছে, সেইখিনি ফুলফিল কৰিব। চ' দেয়াৰ ইজ এন এগ্ৰিমেণ্ট বিটুইন বোথ পাৰ্চন। এ আৰু বিৰ মাজত এটা এগ্ৰিমেণ্ট, যিটো এগ্ৰিমেণ্টৰ থ্ৰু যেতিয়া আমি এগ্ৰিমেণ্টটো ইনিচিয়েট কৰিলোঁ, ডেট মিনছ এ নিজৰ বস্তুখিনি ট্ৰান্সফাৰ কৰিলে বিলে আৰু বি এ নিজৰ ভেলুটো, সেই বস্তুখিনিৰ ভেলুটো, সেই গুডছ বা ছাৰ্ভিচ যিমানখিনি এছেটছ হওক, যেনেকুৱা ধৰণৰ বস্তুৱে নহওক, ছাৰ্ভিচো হ'ব পাৰে, বি এ এক্সচেঞ্জ কৰিলে ইন দ্য টাৰ্মছ অফ মানি। চ' মিডিয়াম অফ এক্সচেঞ্জ। চ' দিছ ইজ কল্ড ট্ৰানজেকশ্যনছ ইন একাউণ্টিং। কিন্তু একাউণ্টিঙত ট্ৰানজেকশ্যনটো ইমান ইজি নহয়। যদিও কওঁ ট্ৰানজেকশ্যন ইজ এন এগ্ৰিমেণ্ট বিটুইন বায়াৰ এণ্ড সেলাৰ ইন এনি মিডিয়াম অফ এক্সচেঞ্জ, ইন একচেপ্টেড মিডিয়াম অফ এক্সচেঞ্জ, কিন্তু এই মিডিয়াম অফ এক্সচেঞ্জ যিটো কথা কৈ আছো আমি, দেট শুড বি একচেপ্টেড ইটসেল্ফ, দেট শুড বি একচেপ্টেড বাই বোথ পাৰ্টিজ। দেট মিনছ এ পাৰ্চন এ ক'লে যে মই বস্তুখিনি ছাপ্লাই কৰিম আপোনালৈ, আপুনি চিন্তা নকৰিব, মই দিছোঁ, এতিয়া লগে লগে দিছোঁ, কিন্তু বি এ এটা মিডিয়াম অফ এক্সচেঞ্জ লৈছে যিটো হয় যিটো মানি নহয়, তাৰ সলনি বি এ কৈছে নহয় আপোনাক মই গ'ল্ড দিম। চ' যদি গ'ল্ড ইজ নট একচেপ্টেড বাই এ, যদি এ কয় যে নাই নাই মোক সোণ নালাগে, যদি গ'ল্ডটো একচেপ্ট নকৰে এ, চ' ইন ডেট চিনাৰিঅ' আমি ক'ব পাৰোঁ যে দিছ ইজ নট এ প্ৰপাৰ ট্ৰানজেকশ্যন। চ' যিটো মিডিয়াম অফ এক্সচেঞ্জ হ'ব, ডেট শুড বি একচেপ্টেড বাই দ্য বোথ পাৰ্টিজ। অ'কে, তেতিয়াহে এটা ট্ৰানজেকশ্যন হ'ব পাৰে। সাধাৰণতে একাউণ্টিঙত আমি যেতিয়া প্ৰথম বুক কিপিঙৰ ওপৰত ডিছকাছ কৰি আছিলোঁ, আমি তেতিয়া এটা কথা গম পাইছিলোঁ যে বুক কিপিঙত সাধাৰণতে ট্ৰানজেকশ্যনছবিলাক ৰেকৰ্ড কৰা হয়। So all types of transactions. আৰু ট্ৰানজেকশ্যনছ দুটা টাইপৰ হ'ব পাৰে। ওৱান ইজ একিউৰেল বেছড আৰু এটা কোৱা হয় কেছ বেছড। চ' একিউৰেল বেছড আৰু কেছ বেছড। চ' দুইটাৰ মাজত ডিফাৰেঞ্চ আছে, দুইটাৰ মাজত পাৰ্থক্য আছে। ইন একিউৰেল বেছড একাউণ্টিঙত বা ট্ৰানজেকশ্যনত কি হয় সাধাৰণতে, ছাপ'জ আমি আগৰ এক্সাম্পলটো লওঁ, পাৰ্চন এৰ ওচৰত কিছুমান গুডছ আছে, যিখিনি বস্তু বি এ পচন্দ কৰিছে আৰু বি এ ক'লে যে মোলৈ বস্তুখিনি দিয়ক, মোক ট্ৰান্সফাৰ কৰক। অ'কে, বি এ নিজৰ ওচৰত বস্তুখিনি ৰাখিলে আৰু লগতে এটা কণ্ডিশ্যন দিলে যে য়েছ মই আপোনাক ইন ফিউচাৰহে মই পে'মেণ্ট কৰিম পইচাটো। ডেট মিনছ এৰ ওচৰলৈ পইচা বি এ এতিয়াই ট্ৰান্সফাৰ কৰা নাই, সি ভৱিষ্যতৰ কোনোবা এটা ডেটত যিটো কণ্ট্ৰেক্ট টাৰ্ম আছে, তাৰ ভাগে এটা কণ্ট্ৰেক্ট এটা ডিল কৰিলে যে মই আজিৰ পৰা এবছৰৰ পিছতহে মই আপোনাক বস্তুখিনিৰ দামটো পে'মেণ্ট কৰিম। ইন ডেট টাৰ্ম, ইন ডেট কণ্ডিশ্যন, চ' এ যেতিয়া ট্ৰানজেকশ্যনছখিনি ৰেকৰ্ড কৰিব, এ নিজৰ বুক কিপিঙত, নিজৰ বুকত, নিজৰ জাৰ্নেলত যেতিয়া ট্ৰানজেকশ্যনখিনি ৰেকৰ্ড কৰিব, তেতিয়াহ'লে তেওঁ কৰিব লাগিব একিউৰেল বেছত। একিউৰেল বেছ কৰিলে কি হয়, ট্ৰানজেকশ্যনটো সম্পূৰ্ণ হোৱা নাই। ডেট মিনছ কি, টোটেল এগ্ৰিমেণ্ট যিটো আছিলে এগ্ৰিমেণ্ট বিটুইন দেম যে ইন এক্সচেঞ্জ অফ মানি আই এম গিভিং ইউ some goods or services, সেইটো কমপ্লিট টোটেলি ছাকচেছফুল হোৱা নাই। ইন ডেট চিনাৰিঅ' বুক কিপিঙত আমি কি কৰিম, একিউৰেল বেছড ট্ৰানজেকশ্যন ইউজ কৰিম। চ' এতিয়া কেছ বেছড একাউণ্টিং চিষ্টেমত কি হয়, যিটো আমি আগৰ এক্সাম্পল লৈছিলোঁ, এ নিজৰ বস্তুখিনি ট্ৰান্সফাৰ কৰিলে ইমিডিয়েটলি বি এ ইমিডিয়েটলি পইচা পে'মেণ্ট কৰিলে অন স্পট, ডেট ইজ কল্ড কেছ বেছড ট্ৰানজেকশ্যন। কেছ বেছড, অ'কে, পইচা দিলে লগে লগে এক্সচেঞ্জ হ'ল,
কথা খতম একিউৰেল বেছ মানে হৈছে একিউৰেল এটা একিউৰেচি হিচাপত গৈ পেলাই এটা হিচাপ কৰা হয় একিউৰেল বেছ ট্ৰেনজেকশ্যনছৰ ডিফাৰেঞ্চ আৰু কেছ বেছ ট্ৰেনজেকশ্যনৰ মাজত ডিফাৰেঞ্চটো কি হয় সাধাৰণতে আমি জানো যে পইচাৰ আজিৰ যিটো ভেলিউ আছে এই মানিৰ ভেলিউ আজিৰ ডেটত যিটো ভেলিউ হৈ আছে মানিৰ ভেলিউটো আজিৰ পৰা 10 বছৰৰ পিছত বা এবছৰৰ পিছত বা আজি 3 দিনৰ পিছত মানিৰ ভেলিউটো চেঞ্জ হ'ব মানি ভেলিউটো চেঞ্জ হ'ব মানে 3-4 যিমানে দিন আমাৰ পাৰ হৈ গৈ থাকিব ভেলিউ অফ দ্য মানি উইল ডিক্লাইন ডেট মিনছ আজিৰ ডেটত যদি বিএ যদি জাষ্ট ফৰ এক্সাম্পল আজিৰ ডেটত বিএ এগ্ৰিমেণ্ট কৰিলে এই লগত যে মই আপোনাক আপুনি দিয়া প্ৰডাক্টখিনি এগেইনষ্টত মই আপোনাক 10,000 টকা দিম 10,000 rupees মই আপোনাক দিম কিন্তু আজিৰ পৰা 2 বছৰৰ পিছত যদি পেমেণ্টটো কৰিবলৈ যায় বিএ যেতিয়া পেমেণ্টটো কৰিবলৈ যাব বস্তু কিন্তু সাপ্লাই লৈ ল'লে আজি 2 বছৰৰ পিছত যেতিয়া পেমেণ্টটো কৰিবলৈ যাব দিস 10,000 ভ্যালু অফ দিস 10,000 rupees উইল ডিক্লাইন কি কাৰণে ডিক্লাইন হ'ব কাৰণ আজিৰ ডেটত 10,000 টকা যিমানখিনি বস্তু পায় এজন মানুহে হেতু ভৱিষ্যতে আজিৰ পৰা 2 বছৰৰ পিছত 10,000 টকা সিমানখিনি বস্তু নাপাব বিকজ অফ দ্য প্ৰাইস জেনাৰেল ৰাইজ ইন দ্য জেনাৰেল প্ৰাইস লেভেল সো দ্যাট মিন্স ইন একাউন্টিং সেন্স there are two types of transactions we found one is accrual based transaction one is cash based transaction accrual based ot ki hoy আজিৰ ডেটত বস্তুৰ এক্সচেঞ্জ হৈ গ'ল কিন্তু ইয়াৰ পেমেণ্টটো ভৱিষ্যতে হ'ব কিন্তু দ্যাট ডাজন্ট মিন্স দ্যাট মই পাৰ্সন এ এই বছৰত ট্ৰানজেকশ্যনৰ নিজৰ জাৰ্নেল এন্ট্ৰিত পইচা হিচাপটো এই ট্ৰানজেকশ্যনৰ হিচাপটো নেদেখাব এই পাৰ্সন এৰ কাৰণে এটো দায়িত্ব যে তেখেতে এই বছৰে এই বস্তুখিনি ট্ৰানজেকশ্যন দেখাব লাগিব ইন কেছ যদি তেখেতে নিজৰ ট্ৰানজেকশ্যনটো এই বছৰত নেদেখায় তেতিয়াহ'লে কি হ'ব এই যিমান এমাউণ্ট অফ প্ৰডাক্ট বিলে ট্ৰান্সফাৰ কৰিছিলে সেইখিনি বস্তু কোনো বেছ নাথাকিব দ্যাট মিন্স কি সেইখিনি বস্তু কলৈ গ'ল কি কাৰণে আহিলে কেনেকৈ নাইকিয়া হৈ গ'ল গোটেই বস্তুখিনি জাৰ্নেলত আমি এন্ট্ৰি কৰিব লাগিব সো একিউৰেল বেছ কৰিলে দ্যাট মিন্স আজিৰ পৰা 2 বছৰ পিছত আমি পেমেণ্টটো পাবলৈ গৈ আছো ভৱিষ্যতে পাম এতিয়ালৈকে পোৱা নাই সো দিস ইজ কল্ড একিউৰেল বেছ transaction on the other hand cash based transaction ot immediately bostu eta person a big bikile aru b tar exchange ot paisa pathai dila this is called cash based transactions so simply transaction is an agreement between buyer and seller duta manuhor majot hoy buyer and seller medium of exchange through medium of exchange both aru medium of exchange should be accepted by the both parties apart from that aru eta transaction ami sadharanতে দেখি থাকো aru complicated ketia hoy jay etia ami duta partyr majot dujon duta partyr majot that is buyer aru seller or majot eta agreement dekhi aso sometimes there is one more transaction this is known as the third party transaction just for example now moi agor jitu asile transaction example to loisilu a aru b majot jitu transaction hoisile so b is a person a is a person aru b e nijor paisa khini c namor eta organization eta institute or hatot hoise aru who is that institute just for example etu eta bank hoy okay so that means a aru b er majot eta agreement hol seller and buyer er majot person a sell koile b le product to b e intimation dile third party this is the third party bank is the third party that please moi already bostu khini lolu please kindly necessitate the payment so ca যিখিনি পেমেন্ট কৰিব লাগে এলে ট্ৰান্সফাৰ কৰিলে this is called third party transaction আৰু আমি ইউজুৱেলি এটুৱে কৰো যেতিয়া আমি অনলাইন বেংকিং থ্ৰু আমি কিবা এটা প্ৰডাক্টৰ পাৰচেজ কৰো অনলাইন মাৰ্কেটিং অনলাইন শ্বপিংত আমি সাধাৰণতে কি কৰো Amazonৰ পৰা Amazon is the seller আমি buyer Amazonৰ পৰা আমি প্ৰডাক্ট ললো আমি নিজৰ থাৰ্ড পাৰ্টি আমাৰ থাৰ্ড পাৰ্টি গেটৱে যিটো আছে যিটো বেংকত মোৰ একাউণ্ট আছে মই তাক ইনফৰমেশ্যন দিলো যে yes I am purchasing this shoe from Amazon please kindly make the payment to Amazon so bank will make the payment no need to মানে বি কাৰণে ইয়াক কোনো প্ৰয়োজন নাই যে বি এ নিজে গৈ প্লাই ট্ৰানজাকশ্যনটো কৰক so this is called the third party transaction so jodiu transaction to koa hoy je ekdom simple ekebare simple eta concept kintu accounting sense ot jothesto complicated hoy jay jetia accrual based aru cash based hoy jay but third party transaction kora hoy third party transaction korte bank e nijor statement ot ji journal entry koribo ji bookkeeping koribo so everything will be recorded everything has to be recorded protect to transaction ca record koribo lagibo in the same way ba nijor bostu khini record koribo lagibo জার্নেলত যদি হেতু বিজনেস অর্গানাইজেশন হয় যদি কাস্টমার হয় তেখেতৰ কাৰণে কোনো দৰকাৰ নাই যে তেখেতে নিজৰ ট্ৰানজাকশনস খিনি জার্নেলত এন্ট্ৰি কৰিব আৰু পাৰ্টিকুলাৰলি এ কাৰণে যেহেতু এ ইজ দ্য সেলাৰ তেওঁৰ কাৰণে যথেষ্ট দৰকাৰী যে ট্ৰানজাকশনস খিনি তেওঁ প্ৰত্যেকটো ট্ৰানজাকশনে তেওঁ ৰেকৰ্ড ৰাখিব সো আমি ইয়াৰ পিছত যাম আমাৰ নেক্সট পাৰ্ট সো নাও মিনিং অফ একাউণ্টছ মানে কি আমি সাধাৰণতে শুনি থাকো সবে কৈ থাকে যে বেংকৰ একাউণ্ট মোৰ ষ্টেট বেংক একাউণ্ট বেলেগ বেলেগ সো account is a format
where all the financial transactions are done for a company or a person. Okay, যিমান ফাইনেন্সিয়েল ট্ৰানজেকশনছ আছে আমাৰ গোটেই বস্তুখিনি যেতিয়া এটা ফৰ্মেটত একাউণ্টিং সিস্টেমৰ ভিতৰত ৰেকৰ্ড কৰা হয় তাক এটা একাউণ্টছৰ আন্ডাৰ ৰেকৰ্ড কৰা হয় সো একাউণ্টছ are the medium in which all the financial transactions of the company or an individuals are done. So accounts bilak sadharonte bhag kora hoy depending on the different activities of the organization. Accounts bilak bhag kora hoy beleg bhagot পাঁচটা ভাগ আছে ইয়াৰ সো টাইপ অফ একাউন্টস হৈছে এসেট একাউন্টস আমি বুজি যাম এতিয়া কি হয় এসেটস একাউন্টস মই এনেকে লিখিছো এসেটস একাউন্টস বিলাক কি হয় এসেট বিলাক কোন বিলাক বস্তু হয় যিবিলাক আমাৰ ফিক্সড ফ্যাক্টৰ ফিক্সড আমাৰ মেচিনছ আছে বেলেগ আমাৰ সোৰ্সেস অফ ইনকাম আছে সো গোটেই বস্তুখিনি লৈ পেলাই যেতিয়া মই কোনোবা এটা ব্যৱসায় আৰম্ভ কৰো যিটোৱে মোক ৰেভিনিউ দিব ইন ফিউচাৰত মোক প্ৰফিট দিব সেই বস্তুখিনি কোৱা হয় এসেটস সো সদায় আমি এসেটছৰ একাউণ্টত আমি কি লিখো those expenditure eta company jiman expenditure korile assets or namot that is building machinery machines land all those things when will be calculated jar eta building or namot kiman toka amar khoros hol machines or namot kiman toka khoros hol land or namot kiman toka khoros hol gutei khini bostu ami asset account or entry koru aru hoday etu kotha clear rakhibo lage je asset khini ekhini bostu jikhini eta ওনারে এটা কোম্পানিৰ ওনারে কিনে ৰেভিনিউ জেনাৰেশনৰ কাৰণে ৰেভিনিউ মানে হৈছে ৰিটাৰ্ণ দ্য প্ৰফিট যিখিনি প্ৰফিট এজন প্ৰডিউচাৰে পায় সো বেলেন্স শিটত সদায় প্ৰথমতে এসেট একাউণ্টছটো এন্ট্ৰি কৰা হয় নেক্সট আহে লায়াবিলিটিজ একাউণ্ট কাক কয় মই ব্যৱসায় এটা কৰিছো মই ব্যৱসায়টো কৰোতে সকলো পইচা মোৰ নাথাকে মোৰ গোটেই পইচাখিনি দিবলৈ মোৰ ইমানটো সম্পত্তি নাই যে গোটেই বিজনেছটোৰ কাৰণে মই ইনভেষ্টমেন্ট কৰিম গোটেই পইচাটো সো মই কি কৰিম মই বেংকৰ পৰা লোন ললো শেয়াৰ মাৰ্কেটৰ পৰা মই পইচা তুলিলো নিজৰ শেয়াৰ ইস্যু কৰি সো অল দোজ থিংস যিবিলাক বস্তু মই ৰিটাৰ্ণ কৰিব লাগিব ইন ফিউচাৰ যেতিয়া মই পইচা পাম মই এগ্ৰিমেন্টৰ মতে বেংকৰ লগত যিটো লোন এগ্ৰিমেন্ট আছে হেতুৰ মতে মই এটা টাইমত গৈ পেলাই বেংকক ৰিটাৰ্ণ কৰিব লাগিব অল দোজ থিংস আৰ নোন এজ দ্য লায়াবিলিটিজ সো বেলেন্স শিট খনৰ যেতিয়া আমি পিছলে বেলেন্স শিট বনাবলৈ শিকিম সেকেন্ড কলমটোত সদায় লায়াবিলিটিজ খিনি হ'ব সো লায়াবিলিটিজ উইল বি ৰেকৰ্ডেড ইন দ্য লায়াবিলিটিজ একাউণ্ট এটা এইটো কনফিউজ কৰিব নালাগে যে স্যাৰ জাৰ্নেলত এন্ট্ৰি হ'ব বুলি কৈছিলে স্যাৰ লেজাৰত এন্ট্ৰি হ'ব বুলি কৈছিলে এই একাউণ্টখিনি ক'ত থাকে ডোন্ট ওয়াৰি এই গোটেইখিনি জাৰ্নেলৰ পাৰ্ট হয় জাৰ্নেল বুক কিপিংৰ লেজাৰ ট্ৰায়াল বেলেন্সৰ পাৰ্ট হয় আমি পাৰ্ট বিলাক কেনেকে ভাগ কৰো এসেট হিচাপে ভাগ কৰি ললো মনত আছে লেজাৰত কেনেকে এন্ট্ৰি কৰো জাৰ্নেলত আমি ডাইৰেক্টলি লিখি যাওঁ দেন আমি শিফট কৰো এই গোটেই বস্তুখিনি লেজাৰত আমি ভাগ কৰিব লাগিব কোনখিনি কিহত সোমাব সো বিল্ডিংৰ নামত খৰচ মেচিনৰ নামত খৰচ এই লেণ্ডৰ নামত গোটেইখিনি আমি এসেটছত ভৰালো লোন শেয়াৰ যিমান ৰিপেমেন্ট আছিলে আমি হেখিনি লায়াবিলিটিজ একাউণ্টত ভৰাম নেক্সট Third type of account is the equity account. So, অকমান tricky লাগিব পাৰে মই simplify কৰি পেলাই বুজাই দিছো equity account খিনি কোনখিনি কোৱা হয় equity account খিনি সাধাৰণতে owner of that company hold কৰে owner of the company কেনেকে hold কৰে just for example মই হৈছো owner of the company okay মই assets কিনিলো বেলেগ assets accountত ভৰালো তাৰ পিছত মই ধাৰ দিবলৈ আছিল মোৰ ধাৰ মাৰিবলৈ আছিল কিছুমান মই হে ধাৰখিনি মাৰিবলৈ যিমানখিনি ধাৰ আছিল মই লায়াবিলিটিজ একাউণ্টত ভৰালো এতিয়া থাকিলে কি ৰেষ্ট অফ দা এমাউন্ট হোৱাট এভাৰ ইজ প্ৰফিট মাই ৰিটাৰ্ণ অন ইনভেষ্টমেন্ট হে গুটেখিনি হৈছে ইকুইটি একাউণ্টত সোমাব ওকে সাধাৰণতে শেয়াৰ মাৰ্কেটত আমি যেতিয়া দেখো ইকুইটি শেয়াৰছ বুলি বেলেগকে থাকে ইকুইটি শেয়াৰছ হৈছে লং টাৰ্ম শেয়াৰছ দ্যাট মিন্স কি তুমি এবাৰ ইনভেষ্টমেন্ট কৰিলা সৰি ইকুইটি শেয়াৰছত এবাৰ ইনভেষ্ট কৰা হ'ল সো মই গোটেই জীৱনৰ কাৰণে মই তাৰ ৰিটাৰ্ণ পাই থাকিম দ্যাট মিন্স মই ফিক্সড টাৰ্মত মই এটা ইনভেষ্টমেন্ট কৰি থৈছো ইকুইটি শেয়াৰছত মোক এই লাহে প্ৰফিট দি থাকিব দ্যাট মিন্স ইকুইটিজ আৰ দোজ থিংস when all those assets আৰু লায়াবিলিটিজ খিনি দি হে কয় এসেটছৰ একাউণ্টত যিমানখিনি বস্তু আছিল লায়াবিলিটিজ আছিল যিখিনি ধাৰ আছিল হেখিনি ধাৰ মাৰি পেলাই যিটো এমাউন্ট থাকি গল আমাৰ ওচৰত those will be recorded in the equity accounts okay so next fourth to কোৱা হয় revenue account again revenue account কাক কয় মই প্ৰডাকশন আৰম্ভ কৰিলো মোৰ প্ৰডাকশন আৰম্ভ হৈ গল হে প্ৰডাকশনৰ এগেইনষ্টত মই প্ৰফিট পাবলৈ ধৰিলো মই পইচা আৰ্ন কৰিবলৈ ধৰিলো যিমানখিনি আৰ্নিং হল that will be recorded in the revenue account clear now the fifth type of accounts is itself it's called fifth type to কোৱা হয় expenses account so expenses account বেলেগকে আমি এতিয়া assets কিনিলো এখিনিও আমাৰ খৰচ হৈছিল so we call it assets account liabilities আমি দিবলগীয়া again খৰচ
লাইবিলিটিজত ভৰালো বেংক লোন যিমানখিনি আছিলে এক্সপেন্সেছ একাউণ্ট উইল ৰেকৰ্ড অল দোজ ট্ৰানজেকশ্যনছ যিখিনিত আমি লেবাৰ পে'মেণ্ট কৰিলোঁ লেবাৰ পে'মেণ্টটো লাইবিলিটি নহয় আমাৰ অ'কে দিছ ইজ এন এক্সপেন্স আমি দিবলগীয়া হয় যাতে ৰ মেটেৰিয়েলছত আমি কিমান এক্সপেন্সেছ কৰিলোঁ অল দোজ ভেৰিয়েবল ফেক্টৰ্ছ সেই গোটেইখিনি ৰেকৰ্ড আমি এক্সপেন্সেছ একাউণ্টত ৰাখোঁ চ' আৰু লগতে আৰু এটা পইণ্ট জাষ্ট পইণ্ট টু বি ৰিমেম্বাৰ্ড দিছ ডেট এই 5 নম্বৰ আৰু 4 নম্বৰ একাউণ্ট ৰেভিনিউ একাউণ্ট আৰু এক্সপেন্সেছ একাউণ্ট আৰ ন'ন এজ দ্য টেম্পৰেৰী একাউণ্ট টেম্পৰেৰী একাউণ্ট বুলি কোৱা হয় দুইটাক একেলগে কিয় টেম্পৰেৰী একাউণ্ট বিকজ এই এক্সপেন্সেছবিলাক আৰু ৰেভিনিউজ আৰ নট ফিক্সড এছেটছ জাষ্ট ফৰ এক্সাম্পল এছেটছ মই এছেটছ 10 কোটি টকাৰ কিনিলোঁ ইট ইজ ফিক্সড লাইবিলিটিজ মোৰ আছিলে 5 কোটি টকা ইট ইজ ফিক্সড দেন ইকুইটি মোৰ ওচৰত কিমান থাকি যাব গোটেই ধাৰখিনি সেই ধাৰ মাৰি নিজৰ যিমানখিনি লোন আছিলে ৰিপে'মেণ্ট কৰি মেলি যিখিনি থাকি যাব ইট ইজ জাষ্ট ফৰ এক্সাম্পল 1 কোটি টকা দিছ ইজ ফিক্সড ৰেভিনিউজ আৰ নট ফিক্সড আৰু এক্সপেন্সেছ আৰ নট ফিক্সড কাৰণ ভেৰিয়েবল ফেক্টৰৰ লগত ডিল কৰি আছে এক্সপেন্সেছ একাউণ্টটোৱে আৰু ৰেভিনিউটো আৰ্ণ ডিপেণ্ড কৰি আছে কিহৰ ওপৰত আগেইন ভেৰিয়েবল ফেক্টৰ ক'বলৈ গ'লে ডিৰেক্টলি আমি ভেৰিয়েবল ফেক্টৰ বুলি কোৱাটো ভুল হ'ব ই ডিপেণ্ড কৰি আছে ডিপেণ্ডিং অন আৱাৰ চেলছ কেপাচিটি যদি চেলছ বেছি হয় ডেট মিনছ মোৰ ভাল ৰেভিনিউ এটা জেনেৰেট হ'ব ভাল ৰেভিনিউ হাই ৰেভিনিউ মই পাম আৰু ইন কেছ চেলছ কম হ'লে ৰেভিনিউ কম হ'ব পাৰে চ' ডেট মিনছ দিছ ইজ নট ফিক্সড দিছ ইজ নট পাৰ্মানেণ্ট দিছ ইজ টেম্পৰেৰী এক্সপেন্সেছ এগেইন ৰ মেটেৰিয়েল আজি মোক বেছিকৈ দৰকাৰ হৈছে এক্সপেন্সেছ উইল বি হাই ৰ মেটেৰিয়েল কমকৈ দৰকাৰ হৈছে এক্সপেন্সেছ উইল বি ল' এণ্ড ছেম থিং এপ্লিকেবল টু দ্য লেবাৰ টু so that's why these two are called the revenue expense accounts and the expenses account to be a temporary account other than these other three are permanent accounts clear so accounting ot sadharante ami huni thoka eta term hoise debit duta term hoise debit and credit debit ki aru credit ki so both these terms ei duita termok koa hoy accounting entry so ami accounting koribole goi asu এন্ট্ৰি কৰিব লাগিব আমাৰ ট্ৰানজেকশ্যনছবিলাক সেইবিলাক দুটা মোডত হয় ইদাৰ ইট উইল বি এ ডেবিট মোড অৰ এ ক্ৰেডিট মোড চ' ডেবিট মোডনো কি আমি চাওঁচোন ডেবিট এন্ট্ৰি মানে হৈছে যিকোনো এটা ডেবিট মোড হৈছে এনেকুৱা ধৰণৰ এটা ট্ৰানজেকশ্যন যিয়ে কোম্পানীৰ কাৰণে এছেটছ ক্ৰিয়েট কৰে এছেটছ ইনক্ৰিজ কৰে বা ক্ৰিয়েট কৰে ৱাইল ক্ৰেডিট মানে হৈছে যিয়ে লায়েবিলিটি ক্ৰিয়েট কৰে বা লায়েবিলিটি ইনক্ৰিজ কৰে অ'কে চ' যেতিয়া বেলেঞ্চ শ্বীটখন বনোৱা হয় ডেবিটটো সদায় লেফ্ট ছাইডত আৰু ক্ৰেডিটটো সদায় ৰাইট ছাইডত লিখা হয় অ'কে আমি যেতিয়া জাৰ্নেল বুক কিপিঙৰ ওপৰত যেতিয়া পঢ়ি আহিছিলোঁ একাউণ্টিঙৰ ওপৰত পঢ়ি আহিছিলোঁ আমি গম পাইছিলোঁ যে প্ৰত্যেকটো ট্ৰেনজেকশ্যনৰে তাৰ ইকুৱেল এমাউণ্ট অফ এটা অপজিট ট্ৰেনজেকশ্যন থাকে ডেট মিনছ জাষ্ট ফৰ এক্সাম্পল মোৰ একাউণ্টত মই বেংক একাউণ্টৰ পৰাই লৈছোঁ চিম্পলি বুজিবলৈ সুবিধা হ'ব মই বেংক একাউণ্টৰ এক্সাম্পলৰ পৰা লৈছোঁ তোমালোকৰ দেউতাই তোমালোকলৈ পইচা পঠালে কিবা এটা কাৰণে কলেজত ফিজ দিবলৈ চ' ৱেন এভাৰ যেতিয়া পইচাটো তোমাৰ ওচৰলৈ বেংকে ট্ৰান্সফাৰ কৰি দিব তোমাৰ একাউণ্টত ভৰাব তেতিয়া ই সদায় ডেবিট ছাইডত আহিব ডেবিট ছাইডত কিয় আহিব কিয়নো ই তোমাৰ ওচৰত থকা পইচাৰ এমাউণ্টটো বঢ়ালে এছেট এটা ক্ৰিয়েট কৰিলে এছেটছ বঢ়ালে মই মেচিন কিনিলোঁ মই প্ৰডিউচাৰ আছিলোঁ মই এটা মেচিন কিনিলোঁ মেচিন কিনাৰ কাৰণে মই যিটো মেচিন আহি মোৰ ওচৰ পালেহি মই ইয়াক নিজৰ ডেবিট একাউণ্টত ভৰালোঁ কিয় ডেবিট একাউণ্টত ভৰালোঁ কিয়নো মেচিনটো মোৰ কাৰণে এটা এছেট আৰু মেচিনটো অনাৰ লগে লগে মোৰ এটা সম্পত্তি বাঢ়ি গ'ল কিন্তু ইন দ্য ছেম টাইম মই মেচিনটোৰ কিনাৰ এগেইনষ্টত মই পইচা দিবলগীয়া হ'ল পইচা ৰিটাৰ্ণ কৰিবলগীয়া হ'ল চ' ডেট উইল বি পে'মেণ্টটো মোৰ ভাগৰ ক্ৰেডিট ছাইডত হ'ব যিয়ে মোক লাইবিলিটি ক্ৰিয়েট কৰিব মোৰ দিবলগীয়া বস্তু এটা লাইবিলিটিজ মানে কি আছিলে দিবলগীয়া বস্তু এটা চ' পে'মেণ্ট যেতিয়া মই কৰি দিলোঁ দিছ ইজ মাই ক্ৰেডিট অ'কে জাষ্ট ফৰ এক্সাম্পল বেংকে তোমাৰ দেউতাই তোমালোকৰ একাউণ্টত পইচা ভৰালে পইচা সোমালে তোমাৰ একাউণ্টত বা তোমাৰ ফেমিলিৰ ফালৰ পৰা পইচা আহিলে তোমাৰ একাউণ্টত সোমালে এতিয়া কুৱেশ্যন এৰাইজ হ'ব পাৰে যে ছাৰ সেইটো মোৰ ডেবিট ছাইডত সোমাই গ'ল মেচিন নহয় এতিয়া কেছ হিচাপে মোৰ একাউণ্টত সোমাই গ'ল চ' মোৰ ওচৰত এটা এছেট ক্ৰিয়েট হ'ল ক্লিয়াৰ কিন্তু ইন দ্য ছেম ৱে মোৰ ক্ৰেডিট ক্ৰিয়েট হোৱা নাই ক্ৰেডিট ক্ৰিয়েট হৈ গ'ল তোমাৰ কাৰণে ক্ৰেডিট ছাইডতো তোমাৰ এটা সোমালে কাৰণ কিয় সেই পইচাটো কি কাৰণে দিছিলে কলেজৰ ফিজ দিবলৈ আৰু কলেজৰ ফিজ যেতিয়া পে'মেণ্ট কৰিবা সেইটো তোমাৰ কাৰণে ক্ৰেডিট তোমাৰ পৰা ওলাই গুচি গ'ল পইচাটো সোমালে তোমাৰ একাউণ্টত কি কাৰণে পইচা সোমালে কলেজৰ ফিজ দিবলৈ যেতিয়াই পইচাটো সোমালে লগে লগে ই অট'মেটিকলি তোমাৰ কাৰণে এটা ক্ৰেডিট ক্ৰিয়েট কৰিলে অ'কে
যে মোৰ কাৰণে এটা ক্ৰেডিট ক্ৰিয়েটে হৈ গ'ল যে মই ফিজ দিব আছে কলেজৰ চ' তাৰ কাৰণে পইচাটো আহিছে এগেইন ফিজ নহয় এতিয়া ফিজ নহয় তোমাৰ দেউতাই বা তোমাৰ ফেমিলিৰ কোনোবা মানুহে তোমালৈ পইচা পঠালে মাহটো চলিবলৈ চ' অলৰেডি তোমাৰ একাউণ্টত ডেবিট হৈ গ'ল এটা পইচা আহি সোমালেহি লগে লগে তোমাৰ ওচৰত এছেট ক্ৰিয়েট হৈ গ'ল পকেটত ATM কাৰ্ডটো লৈয়ে ভাল লাগিবলৈ ধৰিলে যে ঢেৰ পইচা সোমাই আছে কিন্তু অল দোজ মানি যিমান টকাই নপঠাওক তাৰ এটা পাৰ্পাছ তোমাৰ ক্ৰেডিট এটা ক্ৰিয়েট হৈ আছে কাৰণ তোমাৰ হোষ্টেল ফিজ দিবলৈ আছে তোমাৰ ৰুমৰ ৰেণ্ট দিবলৈ আছে তুমি চাউল কিনিবলৈ আছে তুমি গেছ ৰিফিল কৰিবলৈ আছে অল দোজ ক্ৰেডিটছ উইল বি ক্ৰিয়েটেড চ' ডেট ইজ ৱাই একাউণ্টিঙত সদায় কোৱা হয় যে প্ৰত্যেকটো ডেবিটৰ এগেইনষ্টত এটা ক্ৰেডিট ক্ৰিয়েট হৈয়ে থাকে আৰু যেতিয়া ৰুল মতে ডেবিট ক্ৰেডিটৰ যেতিয়া ৰুল মতে প্ৰত্যেক ডেবিট যিমানে লেফ্ট হেণ্ড ছাইডত এড হৈ গৈ থাকিব ই তোমাক এছেট দি গৈ থাকিব এছেট তোমাৰ ইনক্ৰিজ কৰি গৈ থাকিব অ'কে কিন্তু এইটো নহয় যে তোমাৰ শেষত গৈ পেলাই ছাপ'জ তোমাৰ 10,000 টকা তোমাৰ একাউণ্টত সোমালে দিজ আৰ দ্য ডেবিটেড একাউণ্ট কিন্তু যেতিয়া আমি বেলেঞ্চ শ্বীট হিচাপে প্লেচ কৰিবলৈ যাম এইটো চাইডে তোমাৰ জিৰ' হৈ আছে কাৰণ তুমি ক্ৰেডিটত এণ্ট্ৰিখিনি কৰা নাই কি কামত খৰচ কৰিবা চ' ইট ইজ এ ৰং এপ্ৰ'চ চ' প্ৰত্যেকটো ডেবিটৰ এগেইনষ্টত তুমি যিমানখিনি এণ্ট্ৰি কৰিলা প্ৰত্যেকটো এটা এটা পাৰ্পাছৰ কাৰণে পইচাটো সোমালে তাৰ এগেইনষ্টত তোমাৰ ক্ৰেডিট কিছুমান ক্ৰিয়েট হৈ গ'ল চ' ডেবিট এণ্ড ক্ৰেডিট বোথ ছাইড শুড বি ইকুৱেল ডেট মিনছ 10,000 টকা এই ক্ৰেডিট ছাইডতো আহিব লাগিব দেন অনলি ইট ইজ ন'ন এজ দ্য পাৰফেক্ট ট্ৰেনজেকশ্যন অ'কে জাষ্ট ফৰ এক্সাম্পল অথনি এক্সাম্পলটো লওঁ এ তোমাক ক'লে যে অ'কে মই আপোনাক 1 ইউনিট প্ৰডাক্ট কিবা এটা বিকিম আৰু বি এ ক'লে যে এক ক'লে যে মই পাৰ্চন এক মই তাৰ এগেইনষ্টত ₹10 ট্ৰান্সফাৰ কৰিম অ'কে ডেট মিনছ ইউনিট 1 ইউনিটৰ দাম 10 টকাই আছিলে আৰু 10 টকা ইয়াৰ এগেইনষ্টত বি এ পে'মেণ্ট কৰিলে বোথ ছাইড উইল বি বেলেঞ্চ চ' ডেবিট সদায় লেফ্ট হেণ্ড ছাইডত থাকে বেলেঞ্চ শ্বীটখনৰ ক্ৰেডিট সদায় ৰাইট হেণ্ড ছাইডত থাকে আৰু ইয়াতকৈ যদি ভালকৈ বুজিবলৈ আছে তেতিয়াহ'লে আমি ক্ৰেডিট ক্ৰিয়েশ্যন অফ দ্য বেংক কমাৰ্চিয়েল বেংকত আমি চাইছিলোঁ মনত আছেনে এছেটছ এণ্ড লাইবিলিটিজ আৰ বিন ক্ৰিয়েটেড অ'কে আমি এছেটছবিলাক কোনটো ছাইডে লিখিছিলোঁ right hand side left hand side লিখিছিলো liabilities are left hand side লিখিছিলো so assets are always debited in your account and liabilities whatever you are going to pay are recorded in the right hand side of your balance sheet assets are recorded on the debit side liabilities are recorded on credit side now one more confusion may arise মানুহে সদায় শুনি থকা বস্তু কেতিয়াবা কনফিউজ হৈ যাব পাৰে মানুহ হেতু হৈছে ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ড এণ্ড দ্য ক্ৰেডিট কাৰ্ড ডেবিট কাৰ্ডত কি হয় সদায় তোমাৰ পইচা সোমায় ই এছেট হিচাপে তোমাৰ ওচৰত কামত দিয়ে while credit cardত তোমাৰ পইচা নাথাকে তুমি ক্ৰেডিট কাৰ্ডত পেমেণ্ট কৰা ইন ফিউচাৰ একিউৰেল একাউণ্টিঙৰ হিচাপত ইন ফিউচাৰ তুমি সেই ক্ৰেডিট কাৰ্ডত ধাৰটো মাৰিবলগীয়া হয় চ' ডেবিট কাৰ্ড আৰু ক্ৰেডিট কাৰ্ডৰ মাজত এই কনফিউজনটো নানিবা যে একাউণ্টিঙৰ লগত ইয়াৰ কোনোবা ৰিলেটেড আছে দ'জ আৰ দ্য নেমছ একৰ্ডিং টু দেয়াৰ অপাৰেশ্যন একৰ্ডিং টু দেয়াৰ ৱৰ্কেবিলিটি ইয়াক ডিফাইন কৰা হৈছে বেলেগ বেলেগ নামত ডেবিট কাৰ্ড এণ্ড ক্ৰেডিট কাৰ্ড সেই দুটাৰ ওপৰত তোমালোকে ইয়াক লৈ পেলাই কনফিউজ নহ'বা অ'কে চ' দেৰ আৰ debits and credits our debitor rule our creditor rule etai that debits always creates assets or it increases assets while credit creates liability মই কাৰোবাৰ পৰা ধাৰ লৈ পইচা আনিছো those are credits আৰু credit card হে একেটা বস্তুৱে মিন কৰে মই বেংকৰ পৰা পইচা ধাৰ লৈ মই কিবা এটা কাম কৰিছো মই ক্ৰেডিট এটা ক্ৰিয়েট কৰি লৈছো আৰু ক্ৰেডিটটো ক্ৰিয়েট কৰাৰ লগে লগে ইন ফিউচাৰ আজিৰ পৰা 10 দিনৰ ভিতৰত 50 দিনৰ ভিতৰত I have to pay back my money. That means credit card এখনৰ যেতিয়া বেলেঞ্চ শ্বীট ষ্টেটমেণ্ট কৰা হয় চ' মই ক্ৰেডিট কাৰ্ডত ল'লো 10,000 টকা ধাৰ তাৰ এগেইনষ্টত ডেবিট এটা অলৰেডি সোমাই গ'ল মই যে 10,000 টকা এটা ৰিটাৰ্ণ কৰিব লাগিব বেংকত অ'কে চ' মই ভাবোঁ এইটো একদম চিম্পলেষ্ট ডেছক্ৰিপশ্যন ক্ৰেডিট আৰু ডেবিট আৰু ক্ৰেডিটৰ মাজত চ' আমি এতিয়া যাওঁ ফিউচাৰ ট্ৰানজেকশ্যনছখিনি এইখিনিৰ ওপৰত বিশেষ কথা পাতিবলগীয়া নাথাকে তোমালোকে যদি অনলাইন নোটছো চোৱা তাৰ পৰাও তোমালোকে বুজি পাবা ছেল্ফ এক্সপ্লেনেটৰী হয় তথাপিতো মই যিমান পাৰোঁ মই চিম্প্লিফাইড কৰি মই বুজাই দিলোঁ এতিয়া চাওঁ আমি ৰুলছ অফ একাউণ্টিঙত ৰুল কিছুমান আছে যে কোনখিনি বস্তু ডেবিট হ'ব কোনখিনি বস্তু ক্ৰেডিট হ'ব কাৰণ আল্টিমেটলি যিয়ে আমি এণ্ট্ৰি কৰিবলৈ গৈ আছোঁ চ' ডেবিট এণ্ড ক্ৰেডিট ছাৰ কি আছিলে আমাৰ এণ্ট্ৰি টু দ্য একাউণ্টিং আমাৰ এণ্ট্ৰি বেলেগ এণ্ট্ৰি আমি ডেবিট এণ্ট্ৰি কৰিম নে ক্ৰেডিট এণ্ট্ৰি কৰিম চ' এতিয়া আমি চাওঁ দ্য ৰুলছ অফ একাউণ্টিং আৰু ইয়াক কোৱা হয় দ্য গল্ডেন ৰুলছ অফ একাউণ্টিং টু চ' গল্ডেন ৰুলছ অফ একাউণ্টিং আমি যেতিয়া শিকিম এইটোৱে হ'ব এই ইউনিটটোৰ কাৰণে শেষ টপিক অফ ডিছকাশ্যন তাৰপিছত আমি নেক্সট ইউনিটছত যাম য'ত আমি প্ৰেক্টিকেলি বস্তুখিনি মেনুৱেলি এণ্ট্ৰিবিলাক কেনেকৈ হয় আমি বুজিব পাৰিম অ'কে চ' ফাইনেলি দ্য ৰুলছ অফ একাউণ্টিং মই ইয়াত লিখি লৈছোঁ যাতে মোৰ বুজাবলৈ সুবিধা হয় মই আগতীয়াকৈ লিখি লৈছোঁ আৰু দ্য মষ্ট ইম্পৰ্টেণ্ট থিং জাষ্ট মাৰ্ক মাই ৱৰ্ড এই তিনিটা ৰুল মুখস্থ মাৰি লোৱা লাগিলে মুখস্থ মাৰি বস্তুটো বুজি লোৱা কনচেপ্টটো কি হয়
এবাৰ কনচেপ্টটো বুজি ল'লে মুখস্থ কৰিবলৈ দৰকাৰ নাই, কনচেপ্টটো বুজি ল'লে হ'ল। কিন্তু এই ৰুল কেইটা তুমি যেতিয়া একাউণ্টিং কৰিবা, এণ্টায়াৰ তোমাৰ ট্ৰানজেকশ্যন, অল ট্ৰানজেকশ্যনছত তোমাৰ দৰকাৰ হ'ব। চ' ডেবিট এণ্ড ক্ৰেডিট কি আছিলে আমাৰ কাৰণে? এণ্ট্ৰি মেথডলজি, ক'ত আমি সোমোৱাম। চ' দেৰ আৰ 3 rules, 3 গ্ল'বেলি একচেপ্টেড ৰুলছ। গোটেই পৃথিৱীয়ে এই ৰুল কেইটা ফ'ল' কৰে, একাউণ্টিং প্ৰিন্সিপলছ বুলি কোৱা হয়, গল্ডেন ৰুলছ অফ একাউণ্টিং বুলি কোৱা হয়। ইন কেছ তুমি এই ৰুল কেইটাত খেলি মেলি কৰিলা, তোমাৰ যদি কনচেপ্টটো ক্লিয়াৰ নাই যে এই ৰুলখিনি কি 3টা ৰুল কি আছিলে, গল্ডেন ৰুল অফ একাউণ্টিং কি আছিলে, তেতিয়াহ'লে তোমাৰ আল্টিমেটলি গৈ পেলাই গোটেই এণ্ট্ৰিখিনিয়ে ভুল হ'ব। আৰু এণ্ট্ৰিখিনি ভুল হোৱাৰ লগে লগে তোমাৰ বেলেঞ্চ শ্বীটখন নিমিলিব। আৰু বেলেঞ্চ শ্বীটখন নিমিলা মানে কি? তুমি ৰং ফাইনেন্সিয়েল ষ্টেটমেণ্ট এটা জেনেৰেট কৰিবা নিজৰ বিজনেছৰ। চ' ফাৰ্ষ্ট পইণ্ট, ডেবিট দ্য ৰিচিভাৰ, ক্ৰেডিট দ্য গিভাৰ। চ' মই বুজিবলৈ অথনিৰ নিচিনাকৈ মই লিখি ল'লোঁ, ডেবিট এইটো ছাইডত, ক্ৰেডিট। অ'কে, ডেবিট দ্য ৰিচিভাৰ। ৰিচিভাৰে সদায় ডেবিট যিয়ে নহওক সদায় ৰিচিভাৰৰ ছাইডত আহে। অ'কে, জাষ্ট ফৰ এক্সাম্পল, মই এটা মেচিন কিনিছোঁ, চ' মই ৰিচিভ কৰিছোঁ মেচিনটো, চ' ইট উইল বি ৰেকৰ্ডেড অলৱেজ ইন দ্য ডেবিট ছাইড, দিছ ছাইড। অ'কে, এণ্ড ক্ৰেডিট দ্য গিভাৰ। এগেইন মই মেচিনটো ৰিচিভ কৰাৰ এগেইনষ্টত মই পে'মেণ্ট কৰিছোঁ, এতিয়া মই গিভাৰ হৈছোঁ, মই গিভ কৰিছোঁ, মই কাৰোবাক দিছোঁ। চ' ক্ৰেডিট ছাইডত মোৰ ভাগৰ এণ্ট্ৰি হ'ব কেছ হিচাপে। চ' ডেবিট, মেচিনেৰীটো মই ৰিচিভ কৰিলোঁ, মেচিন এটা মই ৰিচিভ কৰিলোঁ, ডেট উইল বি ৰেকৰ্ডেড ইন দিছ ছাইড মেচিন, আৰু কেছ মই দিলোঁ, ই ক্ৰেডিট ছাইডত সোমাব। দ্য ছেকেণ্ড পইণ্ট, এগেইন ওচৰা ওচৰি, ডেবিট হোৱাট কামছ ইন, ক্ৰেডিট হোৱাট গ'জ আউট। চ' মই যেতিয়া মেচিন এটা কিনিলোঁ, মেচিনটো মোৰ ওচৰলৈ আহিলে, হোৱাট কামছ ইন টু মাই বিজনেছ, মোৰ বিজনেছলৈ কি কাম কৰিলে, কি সোমাই আহিলে, ডেট ইজ মেচিন। চ' মেচিন উইল বি অলৱেজ ইন দ্য ডেবিট। অ'কে, ক্ৰেডিট হোৱাট গ'জ আউট, তাৰ এগেইনষ্টত মই পইচা দিলোঁ, ইন ফৰ্ম অফ কেছ, ইন ফৰ্ম অফ চেক, এমাউণ্ট এটা দিলোঁ, পে'মেণ্ট কৰিলোঁ, অল দ'জ কেছ উইল বি ৰেকৰ্ডেড ইন দ্য ক্ৰেডিট ছাইড। Clear? Finally, debit all expenses and losses, credit all gains. Okay. এতিয়া অকণমান টুইষ্ট এটা আহি গ'ল। অ'কে, মেচিনটো মই পালোঁ, ইট ইজ নট এ লছ, ইট ইজ এ গেইন ফৰ মি, কিন্তু তথাপিতো মই ইয়াক ডেবিট ছাইডত কিয় লিখিলোঁ? ইয়াৰ কাৰণটো হৈছে এটাই, যেতিয়া মই মেচিনটো কিনিলোঁ, ডেট মিনছ কি? মোৰ পকেটত থকা টকা অলপ ওলাই গুচি গ'ল, এক্সপেঞ্চেছ। মই মেচিনটো বেয়া কিনি আনিলোঁ, লছ হ'ল। চ' অল দ'জ এক্সপেঞ্চেছ, মই যিমান খৰচ কৰিছোঁ, যিমান লছেছ হৈছে, অল উইল বি ৰেকৰ্ডেড ইন দ্য ডেবিট ছাইড, আৰু ক্ৰেডিট ছাইডত হ'ব অল গেইনছ, মই যদি কিবা প্ৰফিট কৰিছোঁ। জাষ্ট ফৰ এক্সাম্পল, মই তোমালোকৰ কোনোবা এজন মোৰ ওচৰলৈ আহিলা, মোক পইচা অলপ ধাৰলৈ খুজিলা, যে ছাৰ অলপ পইচা মোক ধাৰলৈ লৈছিলে, আপুনি দিব পাৰিব নেকি? অ'কে, মই ক'লোঁ অ'কে, মই দিব পাৰিম। এতিয়া মই নিজৰ বেলেঞ্চ শ্বীটখনত মই এক্সপেঞ্চ এটা কৰিলোঁ, মই খৰচ এটা কৰিলোঁ, আৰু তাৰ এগেইনষ্টত তুমি মোক ক'লা যে ছাৰ আপুনি চিন্তা কৰিব নালাগে, মোৰ ওচৰত এখন ভাল বুক আছে একাউণ্টিঙৰ, মই আপোনাক সেইখন বুক দিম, আপুনি যদি মোক পইচাটো দিয়ে। চ' মই বুকখন গেইন কৰিলোঁ ইৰেছপেক্টিভ, কিন্তু সি এছেট হয়। চ' মই গেইন কৰিলোঁ নে তাৰ পৰা মই কিবা বেনিফিট পালোঁ, মই সেইটো নাজানো, কিন্তু হোৱাট এভাৰ এক্সপেঞ্চেছ, মই কি হ'ল, বস্তুটো কিনি অনাৰ এগেইনষ্টত মই পইচা দিবলগীয়া হ'ল তোমাক, আৰু পইচা দিয়াৰ কাৰণে তুমি কি কৰিলে, মই কি কৰিলোঁ, মোৰ ট্ৰেনজেকশ্যন একাউণ্টত মই ডেবিট ছাইডত ইয়াক এণ্ট্ৰি কৰিবলগীয়া হ'ল, কিয়নো ৰুল মতে কৈছে যে ডেবিটছ আৰ অল এক্সপেঞ্চেছ এণ্ড লছেছ। ইন কেছ কিতাপখন ফটা আহিলে, কিবা কাৰণে ফটা আহিলে, মই এতিয়া তোমাক ৰিটাৰ্ণো কৰিব নোৱাৰোঁ, কাৰণ অলৰেডি মই তোমাৰ পৰা কিতাপখন কিনি লৈছোঁ। চ' অল এক্সপেঞ্চেছ, অল লছেছ উইল বি ৰেকৰ্ডেড ইন দ্য ডেবিট ছাইড। এগেইন, ক্ৰেডিটছ অল গেইনছ, যিমানখিনি বস্তু পালোঁ। জাষ্ট ফৰ এক্সাম্পল, এতিয়া ইট ডাজেণ্ট মিনছ ডেট মই কিতাপখন যে মই গেইন কৰিলোঁ, সেই বস্তুটো মই ক্ৰেডিট ছাইডত ভৰাম। কিয় ভৰাব নোৱাৰোঁ? বিকজ মই পইচাৰ লগত ট্ৰেনজেকশ্যন দেখাব লাগিব। অ'কে, মই পইচাৰ লগত ট্ৰেনজেকশ্যনটো দেখাবলৈ হ'লে মানে মই সদায় কি কৰিম, মোৰ ওচৰত এটা বস্তু আহিছে, কিতাপখন আহিছে, কিতাপখনৰ এগেইনষ্টত মই পে'মেণ্ট কৰিছোঁ, সেইটো মই ডেবিট ছাইডত মই ভৰাই ল'লোঁ। নেক্সট আহিলে, এতিয়া মোৰ কাৰণে পইণ্টটো হৈ গ'ল কি, যে অ'কে, মই কাৰোবাক পইচা অলপ তোমাক ধাৰলৈ দিলোঁ। অ'কে, দ'জ আৰ এক্সপেঞ্চেছ, মোৰ এক্সপেঞ্চেছ হিচাপে আছিলে, সেইটো মই ডেবিট ছাইডত ভৰালোঁ। কিন্তু আজিৰ পৰা অলপ দিনৰ পিছত যেতিয়া তোমাৰ ওচৰত পইচা আহিলে, তুমি মোৰ ওচৰলৈ উভতি আহিলা, আহি পেলাই ক'লা যে ছাৰ আপুনি মোক ইমানখিনি সহায় কৰিলে, মই আপোনাক 100 টকা এটা বেছিকৈ দিছোঁ, মই আপোনাক ৰিটাৰ্ণ কৰিছোঁ। চ' মই গেইন কৰিলোঁ 100 rupees এটা মই দিয়াৰ কাৰণে, তোমাক দিয়াৰ কাৰণে মই গেইন কৰিলোঁ। চ' দ'জ 100 rupees উইল বি ৰেকৰ্ডেড ইন দ্য ক্ৰেডিট ছাইড। ক্লিয়াৰ হৈছেনে? ক্ৰেডিট কাৰ্ড আৰু ডেবিট কাৰ্ডৰ মাজতো ডিফাৰেঞ্চটো যদি আমি বুজিবলৈ যাওঁ, তেতিয়াহ'লে এনেকুৱা, ডেবিট আমি অল এক্সপেঞ্চেছ, আমি ডেবিট কাৰ্ডত কি কৰোঁ, অকল খৰচ কৰোঁ। পইচা আছে, আমাৰ নিজৰ পইচা আছিলে, আমাৰ দেউতাই ভৰাই দিছে, আমাৰ ফেমিলি মেম্বাৰে আমাক চলাবলৈ ভৰাই দিছিলে, আমি চলিবলৈ ভৰাই দিছিলে, আমি তাক খৰচ কৰি আছোঁ। ডেট মিনছ অল এক্সপেঞ্চেছ, আমি যিমানখিনি এক্সপেঞ্চেছ কৰি আছোঁ, দ'জ ডেবিট কাৰ্ডছৰ পৰা কৰি আছোঁ। কিন্তু ক্ৰেডিট কাৰ্ডত কি হয়,
মই যদিও ইন ফিউচাৰ পেমেণ্ট কৰিছোঁ তাৰ এগেইনষ্টত মই কিছুমান গেইন কৰি আছোঁ গেইনটো কেনেকৈ কৰি আছোঁ মোৰ ওচৰত পইচা নাছিলে সেই মুহূৰ্তত মই ধাৰ লৈ পেলাই বেলেগৰ পৰা ধাৰ লৈ পেলাই মানে বেংকৰ পৰা ধাৰ লৈ থ্ৰু দ্য ক্ৰেডিট কাৰ্ড আই হেভ গেইন ডেট প্ৰপাৰ্টি মোৰ ওচৰত পইচা নাছিলে মই সেই মুহূৰ্তত কিনিব পৰা অৱস্থাত নাছিলোঁ কিন্তু ক্ৰেডিটৰ কাৰণে মই কিবা এটা বস্তু গেইন কৰিলোঁ চ' চিম্পলি ডেবিট অল এক্সপেন্সেছ এণ্ড লুজ লছেছ ক্ৰেডিট অল গেইনছ জাষ্ট ফৰ এক্সাম্পল যদি মোৰ বিজনেছত লছ হৈছে ডেট উইল বি ৰেকৰ্ডেড ইন দ্য ডেবিট ছাইড আৰু যদি মই বিজনেছত প্ৰফিট কৰিছোঁ ভাল মোৰ কিবা ইনকাম হৈছে ডেট উইল বি ৰেকৰ্ডেড ইন দ্য ক্ৰেডিট ছাইড চ' থুলমূলকৈ এতিয়া বস্তুটো চিম্পলি বুজি লোৱা যে দেৰ আৰ 3 ৰুলছ ডেবিট দ্য ৰিচিভাৰ ক্ৰেডিট দ্য গিভাৰ আমি বুজি পালোঁ মেচিনটো পালোঁ মই তাৰ এগেইনষ্টত মই পইচা দিলোঁ এগেইন ক্ৰেডিট অ'কে জাষ্ট ফৰ এক্সাম্পল আকৌ আমি আগৰ এক্সাম্পলটো যদি লওঁ এ আৰু বিৰ মাজত এটা ডিল হ'ল যে এ ক'লে মই মেচিন বিকিম বি চ' এ নিজৰ বেলেঞ্চ শ্বীটখনৰ ডেবিট দ্য ৰিচিভাৰ আছিলে য়েছ চ' বি এ নিজৰ বেলেঞ্চ শ্বীটখনত মেচিন যিটো মেচিন বিকিলে ইয়াক ডেবিট ছাইডত এণ্ট্ৰি কৰিব আৰু পাৰ্চন এ যিয়ে মেচিনটোত দিলে তেওঁ নিজৰ ক্ৰেডিট ছাইডত ইয়াক এণ্ট্ৰি কৰিব অ'কে আকৌ বিজনেছটোত এ আৰু বি নামৰ পাৰ্চন দুটাৰ মাজত বিজনেছ হৈ আছে এতিয়া ডেবিট হোৱাট কামছ ইন ক্ৰেডিট হোৱাট গোজ আউট ছেকেণ্ড ৰুল চ' ডেট মিনছ বিৰ কাৰণে মেচিন আহিলে মেচিনটো বি এ ডেবিট ছাইডত ৰেকৰ্ড কৰিব পাৰ্চন এ নিজৰ ক্ৰেডিট ছাইডত ৰেকৰ্ড কৰিব কাৰণ পাৰ্চন এৰ পৰা মেচিনটো ওলাই আহিলে আৰু ওলাই আহি পালে কাৰ হাতত বি হাতত আৰু আমি ৰুল মতে জানো যে ডেবিট হোৱাট কামছ ইন চ' বি এ নিজৰ বেলেঞ্চ শ্বীটখনৰ ডেবিট ছাইডত তাক এণ্ট্ৰি কৰিব এ নিজৰ ক্ৰেডিট ছাইডত কৰিব ডেবিট অল এক্সপেন্সেছ এণ্ড লছেছ ক্ৰেডিট অল গেইনছ চ' বি এ যিবিলাক লছ পাই যিবিলাক প্ৰফিট পালে অ'কে বি এ পইচা দিলে এক চ' এ কি পালে প্ৰফিট পালে হয়নে চ' এ মেচিনটো বিকাৰ এগেইনষ্টত পইচা পালে চ' এ নিজৰ সেই এণ্ট্ৰিটো ক্ৰেডিট ছাইডত কৰিব বি এ নিজৰ পইচা ওলাই গৈছে পকেটৰ পৰা ডেট মিনছ আ লছ যদিও এটা এছেট আহিলে এটা মেচিন আহিলে ই তাক ফিউচাৰত ৰেভিনিউ জেনেৰেট কৰাতহে সহায় কৰিব কিন্তু আল্টিমেটলি ক'বলৈ গ'লে অল এক্সপেন্সেছ তেওঁ খৰচ কৰিলে চ' বি এ নিজৰ ডেবিট ছাইডত ইয়াক এণ্ট্ৰি কৰিব চ' দ'জ আৰ দ্য চিম্পল ৰুলছ 3 ৰুলছ গল্ডেন ৰুলছ অফ একাউণ্টিং চ' ইমান টাইমত আমি বুজি পালোঁ যে ট্ৰেনজেকশ্যন কি কি হয় ডিফাৰেণ্ট টাইপছ অফ ট্ৰেনজেকশ্যনছ কি কি থাকে একিউৰেল বেছড ট্ৰেনজেকশ্যনছ কি হয় কেছ বেছড ট্ৰেনজেকশ্যনছ কি হয় চ' ফাৰ্ষ্ট অফ অল ট্ৰেনজেকশ্যন ইজ এ মিউচুৱেল এগ্ৰিমেণ্ট বিটুইন টু পাৰ্টিজ for exchange of any service or any goods in form of a medium of exchange, mutually accepted medium of exchange. So both should be accepted. এইটো নহয় যে মই ট্ৰেনজেকশ্যন কৰিছোঁ তোমালোকৰ কোনোবা এজনৰ লগত মই এটা ট্ৰেনজেকশ্যন কৰিবলৈ গৈছোঁ মই কৈছোঁ যে মই তোমালোকক পইচা দিব নোৱাৰোঁ মই তোমালোকৰ তাৰ এগেইনষ্টত মই তোমালোকক নলেজ দিম যদি তোমালোকৰ নলেজটো দৰকাৰ নাই তেতিয়াহ'লে দেট ইজ নট এন ট্ৰেনজেকশ্যন ছেকেণ্ড আমি বুজি পালোঁ যে ছেকেণ্ড পৰ্চনটোত আমি পঢ়িছিলোঁ যে হোৱাট ইজ ডেবিট এণ্ড ক্ৰেডিট mean okay accounts type of accounts বিলাক কি হয় য'ত ৰেকৰ্ড কৰা হয় accounts are the medium where all the transactions are recorded so account depending on the business activity accounts বিলাকক আমি পাঁচটা ভাগত ভাগ কৰোঁ first asset account য'ত আমি মেচিন কিনিলোঁ আমি asset accountত লিখিম liabilities account that means আমি বেংকৰ পৰা ধাৰ লৈ থৈছিলোঁ সেই ধাৰখিনি আমি প্ৰিপেমেণ্ট কৰিব লাগিব so আমি liabilities accountত লিখিম then again আহিলে আমাৰ আৰু এটা কি আছিলে equity so যিমানখিনি লাইবিলিটিজ আছিলে আমি দি শেষ কৰিলোঁ তাৰপিছত আমাৰ ওচৰত যিখিনি পইচা থাকি গ'ল বা যিটো এমাউণ্ট থাকি গ'ল সেইটো হৈছে ইকুইটি একাউণ্টত আমি এণ্ট্ৰি কৰিম দেন আহিলে ৰেভিনিউ একাউণ্ট যদি আমি প্ৰফিট পাইছোঁ তেতিয়াহ'লে ৰেভিনিউ একাউণ্টত এণ্ট্ৰি হ'ব এণ্ড এক্সপেন্সেছ একাউণ্ট যিমানখিনি খৰচ কৰি আছোঁ এক্সট্ৰা লেবাৰ ভেৰিয়েবল কষ্ট অল দ'জ থিংছ উইল বি ৰেকৰ্ডেড ইন দ্য এক্সপেন্সেছ একাউণ্ট আৰু ডিপেণ্ডিং অন দেয়াৰ stability of that account প্ৰথম তিনিটা একাউণ্টক that is asset account liabilities account আৰু equity accountক কোৱা হয় permanent accounts and যিটো revenue and expenses account last দুটাক এই দুটা একাউণ্টক কোৱা হয় temporary account then again আমি আহিলোঁ debit and credit so debit আৰু credit হৈছে it is a medium of entry it is a method of entry of in any accounting system so debit যেতিয়া আমি কিবা এটা বস্তু গেইন কৰিলোঁ তাক আমি এণ্ট্ৰি কৰিম ডেবিট হিচাপে কিবা এটা বস্তু কিনি আনিলোঁ চ' তাক আমি এণ্ট্ৰি কৰিম ডেবিট হিচাপে আৰু ক্ৰেডিট যিখিনি বস্তু আমাৰ পৰা ওলাই গৈছে চ' ডেট মিনছ মেচিন উইল বি ডেবিটেড লেফ্ট হেণ্ড ছাইডত লিখা হয় ডেবিট আৰু ক্ৰেডিট আৰু ডেবিটে সদায় কি কৰে আমাৰ এছেট ইনক্ৰিজ কৰে বা এছেট ক্ৰিয়েট কৰে অ'কে চ' বেংক একাউণ্টৰ এক্সাম্পলটো লৈছিলোঁ যিটো বেংক একাউণ্টত তোমালোকৰ পইচা সোমালে ডেট মিনছ ইট ৰুপিজ 10,000 হেজ বিন ডেবিটেড ছাকচেছফুলি ডেবিটেড টু ইয়ৰ একাউণ্ট আৰু যেতিয়া তোমালোকে পেমেণ্ট কৰিলা সেই 10,000 টকা কলেজ ফিজৰ কাৰণে মেছেজটো বেংকৰ পৰা আহে যে ৰুপিজ 10,000 ৰুপিজ হেজ বিন ক্ৰেডিটেড ফ্ৰম ইয়ৰ একাউণ্ট পইচাটো তোমালোকৰ একাউণ্টৰ পৰা ওলাই গুচি গ'ল চ' দেন অ'কে ক্ৰেডিটে কি কৰে আমাৰ লাইবিলিটিজ ইনক্ৰিজ কৰে ডেবিটে assets increase করে then finally the 3 golden rules of accounting those are debit the receiver credit the giver first rule
Second, debit what comes in, credit what goes out. Finally, the third one, debit all expenses and losses and credit all gains. So these are the few things prescribed in your syllabus. That is unit number 8. So with this, I'm satisfied. I'm happily announcing that your unit 8 is over. And apart from that, I physical jetia class interact korim tetia ami sam particularly keneke aru olop practically ami examples loi pela aru olop examples loi pela ami bostutu bujibole sam jehetu ami moi bar quickly bostutu compile koribo logia hoy enoko platformot online platformot. So physical class karone moi he bostutu eri disu. And in case of any kind of queries, my number is with you anytime. Feel free to contact me to make I'm very much happy to make your doubts to be clarified. I am available 24/7 for any kind of queries, all those queries. Okay, thank you for watching.